ইয়া নাগালেণ্ডৰ মৰমৰচিন টাৱাৰত মৰমৰচিন টাৱাৰ নাগালেণ্ডৰ ৰিফৰ্ম ভিলেজ ওখা ওলোখা ইয়া নাগালেণ্ডৰ মৰমৰচিন টাৱাৰৰ ওপৰত আজি এই নাগালেণ্ডৰ ওখা টাউনৰ পৰা মৰমৰচিন টাৱাৰ এয়া নাগালেণ্ডৰ ৱেলকাম টু নাগালেণ্ড ওখা টাউন নাগালেণ্ড আহক মোৰ লগত মৰমৰচিন টাৱাৰ দেখিবলৈ যাম এয়া নাগালেণ্ডৰ পাহাৰৰ দৃশ্য গুড মৰ্ণিং মই আহিছোঁ আজি নাগালেণ্ডৰ মৰমৰচিন টাৱাৰত এয়া মৰমৰচিন টাৱাৰৰ ওপৰত নাগালেণ্ডৰ মৰমৰচিন টাৱাৰ এয়া নাগালেণ্ডৰ মৰমৰচিন টাৱাৰত আহিব আজি ট্ৰেকিং কৰি আছোঁ এয়া শিলৰ ওপৰত বহুত কষ্ট কৰি আজি নাগালেণ্ডৰ এই মৰমৰচিন টাৱাৰৰ ওপৰত ট্ৰেকিং আমি কালিয়ে কৰিলোঁ এয়া মৰমৰচিন টাৱাৰৰ পৰা আমি তলত নামি আছোঁ এয়া মই আৰু মোৰ লগত বন্ধু মোৰ ভাৰ্গৱ এয়া ট্ৰেকিং কৰি আছোঁ ৰাতিপুৱা আহিছোঁ আপোনালোকে আহক এই নাগালেণ্ডৰ মৰমৰচিন টাৱাৰত নৈসৰ্গিক সৌন্দৰ্য উপভোগ কৰক এতিয়া নামি আছোঁ তললৈ এয়া মৰমৰচিন টাৱাৰৰ এতিয়া এই নীলা নীলা ৰাস্তাৰ মাজেৰে এতিয়া এই গৈ আছোঁ জংঘলৰ মাজে মাজে ইয়াৰ নাগালেণ্ডত নীলা নীলা ৰাস্তাৰ মাজত এইটো যি দেখিছে এইটো ৰাস্তা হয় এইটো নীলা নীলা এইটো সেউজীয়া এইটো ৰাস্তা এই ৰাস্তাৰ মাজে মাজে ইয়াৰ নাগালেণ্ডৰ গৈ আছোঁ এতিয়া তললৈ মৰমৰচিন টাৱাৰ আমি দেখিছোঁ আমি তললৈ এতিয়া আমি নামিছোঁ ইয়াৰ তলত গৈ আছোঁ